নমস্কাৰ বন্ধুসকল, মই মাঘৰ বিহুটো বৰ সুবৰ্ধনে কটাব নোৱাৰিলোঁ মানে মোৰ ডাঙৰ এক্সিডেণ্ট এটা হ'ল বুলি অকণমান পুৰিলে, মানে অগ্নি পুৰিলে মোক। মই এতিয়া বৰ্তমান আছোঁ বুলিহে কৈছোঁ মানুহটো, মই জীয়াই আছোঁ, চিকিৎসা মই এনেই মনত চনত সানি আছোঁ। আপোনালোকক দেখাইছোঁ হাতটো, মোৰ হাতটো গোটেইটো এইটো দেখুৱাই দে, আকৌ ওলোটাই দিয়ক, হাতটো মেলি দিয়ক অকণমান, এয়া চাওক অমূল্যা অৱস্থা চাওক, এয়া অমূল্যা, আৰু ভৰিটো দেখাই দিয়ক এবাৰ, এই ভৰিবোৰ বগা হৈ গ'ল, সেইটো এয়া এয়া চাওক। এতিয়া ৰ'দত বহি আছোঁ মই, ৰ'দত বহি আছোঁ বৰ্তমান মই, খালি মই এইটো কাৰণে অসমবাণী ৰাইজক ভাল পাওঁ, মই ইমান ভাল পাওঁ। আজি তামুলি ক'ত আছেনো, কোনোবা যুৱসকলে বা চবকে মই মনোৰঞ্জন দিয়ে ভাল পাওঁ, কিন্তু তামুলিনো কি হ'ল বা এনেকুৱা খবৰ এটা বিহু বুলি, বেমাৰটো হ'বই বা কাৰোবাৰ দিন বেয়া মোৰ সেইটো হ'বই, কিন্তু হ'লেও মই ভুক্তভোগীত আছোঁ, আছোঁ যদিও মই ৰাইজক ভাল পাওঁ, এতিয়াও মই ভাল পাইছোঁ। কালি আপোনালোকে চাব ভগৱানৰ কি বুলি দুখ ধৰিলে বুলি ক'ব নোৱাৰো, কিবা এটা বিতিকম ঘটিলে, তেওঁ সেইদিনাও গুৰুজন সুদৃষ্টি নাছিলে, কিন্তু অসমবাণী ৰাইজক মই এই কথাটো কৈছোঁ যে মই কি অৱস্থাত আছোঁ আপোনালোকে এবাৰ অনুভৱ কৰি চাব নেকি। মই কথাটো আপোনালোকক বৰ আজি কাহিনী লৈ কৈছোঁ, মই কথাটো মই ইদিবত এইবোৰ কথা কাহিনী কৈয়ে পোৱা নাই আৰু নকওঁ। আগত মাজত এটা কৈছিলোঁ মই কাহিনী এটা, সেইটো আকৌ স্পট কাহিনী, কিন্তু এইটো মানে মোৰ অঘটন অকস্মচ কাহিনী, কিন্তু আজি মাঘ বিহুটো মই উপভোগ কৰিবলৈ নাপালোঁ, ঘৰতে চোতালতে মেজি মই খাবলগীয়া হ'ল। আজি এই বেদান্ত মুগলী আহিলে বোলে তামুলি দি এটাকে বনাওঁ, বনাই ৰাইজক জনাই দিওঁ যেন জনাইছোঁ। খালি আপোনালোকে অৱস্থাটো কি হৈ আছে তাকে দেখাই দিব, দেখাইছোঁ মানে কি মোৰ আজিকালি ক'ব নাই, চুলি আগত জিয়ক পটককৈ গুচি যাম। যদি আপোনালোকে কেনেবাকৈ তামুলিৰ লগত পৰামৰ্শ আছে বা পাতিবলৈ ইচ্ছা আছে তামুলিৰ লগত, তামুলিনো কেনেকৈ আছে, অকণমান তামুলি উচ্চা এটা দিবলৈ আহিব পাৰিলে, আৰু সহায় সহযোগ পাৰিলে পাৰিলে কৰিব, নোৱাৰিলেও নাই এইটো কোনো কথা নাই, কিন্তু হ'লেও মই অসমৰ ৰাইজক মই আদৰি লওঁ আকৌ দেই। মোক আপোনালোকে কীভাৱে নাজানো, মই সকলো ল'ৰাই ছোৱালী সকলো মানুহক মই আজি দিব আপুনি চেনেল এটা লৈ মই মনোৰঞ্জন খোজা কথা দি আছোঁ, ভাল লাগিছে। আজি অসম থাকে মানে মোৰ থাকিম, কিন্তু এতিয়া মই যে অসমৰ মাজত জীয়াই থাকিব পাৰিম এই কথাটো মোৰ বহুত জটিল, জটিল মানে এতিয়া এইহে ৰ'দত মই বহি আছোঁ, হাত শুকুৱাই পেলাই মানে হাতৰ অৱস্থা বেয়া, বহি আছোঁ। আপোনালোকক এই কথাখিনিকে মই কৈছোঁ, আপোনালোকে কিবা পাৰে যদি তামুলিলা সহায় কৰিব, তামুলিলা নম্বৰটো এইটোত আছে, পাৰ্চনেলকৈ তেওঁ ফোন কৰিলে এইটো নম্বৰটো তেওঁক লগ পাব, আৰু কিবা যদি সহায় কৰিবলৈ আপোনালোকে মন যায় তামুলিলাৰ সৈতে মই কথা পঠাই দিম, তেওঁক ডাইৰেক্ট ডাইৰেক্ট সহায় কৰিব পাৰিব। নমস্কাৰ, এইটোকে ক'লোঁ, তামুলিলাৰ অৱস্থাটো বৰ ভাল নহয়, তেওঁক অকণমান জুয়ে পুৰিলে, হাতটো ভৰি অকণমান বহুত জটিল হৈ আছে, তেওঁ বহি আছে, মই এইটো কাৰণে ভিডিঅ'টো দি দিছোঁ, ভিডিঅ'টো দি দিছোঁ, আপোনালোকেও চাব ভিডিঅ'টো, চাই পেলাই তামুলিলাক যদি কিবা পাৰে সহায় কৰিব। নমস্কাৰ।